গানটো ইয়াত বাজি আছে মই ইয়াত লাইটটো পৰিলে গানটো বাজে মই ইয়াত যদি হাতখন দি দিওঁ মাজত চাওক গানটো বন্ধ হৈছে আৰু মই যেতিয়া হাতখন সাইড কৰি দিম গানটো বাজিব গানটো বন্ধ হৈছে মানে গানটো গৈ আছে কিহেৰে এই যেটো লাইটৰ পোহৰ আপুনি দেখিছে নমস্কাৰ প্ৰিয় দৰ্শক আমি সাধাৰণতে আমাৰ যেতিয়া ডাটাসমূহ ট্ৰান্সফাৰ কৰিব লগা হয় এটা ডিভাইচৰ পৰা আন এটা ডিভাইচলৈ আমি ব্লুটুথৰ সহায় লওঁ ৱাইফাইৰ সহায় লওঁ মোবাইল ইণ্টাৰনেটৰ সহায় লওঁ কিন্তু এটা নতুন টেকনলজি আমাৰ মাজত প্ৰচলিত হ'বলৈ গৈ আছে হয়তো অদূৰ ভৱিষ্যতে এই টেকনলজিটো আমাৰ সকলোৰে ঘৰে ঘৰে বা আমাৰ ডিভাইচবিলাকত আহি যাব এটা সময়ত আৰু সেইটো হ'ল ৱাইফাই আমি শুনি আছোঁ কিন্তু লাইফাই কি সেই বিষয়ে আপোনাক জনাবলৈ মই চেষ্টা কৰিম লগতে লাইফাই প্ৰযুক্তি ব্যৱহাৰ কৰি এইটো এটা যন্ত্ৰ বনাইছোঁ আৰু সেই যন্ত্ৰটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু এই যন্ত্ৰটোৰ দ্বাৰা আচলতে আমি আমাৰ স্কুলৰ দুগৰাকী ছাত্ৰ ছাত্ৰী আৰু আমি এই মডেলটোৰ দ্বাৰা তামুলপুৰ জিলাত প্ৰথম 5টা স্থানত বিজ্ঞান প্ৰদৰ্শনীত স্থান পাবলৈ সক্ষম হৈছিলোঁ গতিকে এই মডেলটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াত মূলত এটা ট্ৰান্সমিটাৰ আছে যিয়ে ডাটাখিনি ট্ৰান্সফাৰ কৰিব ট্ৰান্সমিটাৰটোত বেলেগ একো নাই দুটা লিথিয়াম আয়নৰ বেটাৰী আছে এটা ৰেজিষ্টাৰ লগাইছোঁ ইয়াত আৰু এটা LED লাইট নৰ্মেল LED টৰ্চত থকা লাইট এটা আছে আৰু সেইখিনিৰ লগত এডাল আপোনাৰ এই কেবল এডাল কানেক্ট হৈ আছে যিডাল আমি এই মোবাইলটোৰ হেডফোন লগোৱা ইয়াৰফোন লগোৱা ঠাইত কানেক্ট কৰিম এইটো হ'ল আমাৰ ট্ৰান্সমিটাৰ আৰু এইটো হ'ল আমাৰ ৰিচিভাৰত আপোনালোকে চাব ইয়াত এখন মই সৰু চাৰ্জিং যি লাইট আছে সেই লাইটৰ ওপৰত কিছুমান সোলাৰ থাকে কিছুমান লাইটত সেইখন সোলাৰ পেনেল লৈছোঁ সোলাৰ পেনেলখনৰ লগত কানেক্ট কৰা আছে এইটো অডিঅ' এম্প্লিফায়াৰ যিয়ে শব্দক এম্প্লিফাই কৰে সংবৰ্ধন কৰে আৰু তাৰ লগত এটা লিথিয়াম আয়ন বেটাৰী আৰু এইটো এটা স্পিকাৰ মাত্ৰ এইখিনি বস্তুৰে আমি এটা ট্ৰান্সমিটাৰ আৰু এটা আপোনাৰ ৰিচিভাৰ প্ৰস্তুত কৰিছোঁ সাজু কৰিছোঁ ইয়াৰ দ্বাৰা মই আপোনালোকক কি দেখুৱাম এই মোবাইলটোত আপোনালোকে চাব ইয়াত মই ডাটা ব্লুটুথ গোটেইখিনি অফ কৰি থৈছোঁ ব্লুটুথ অফ আছে ডাটা অফ আছে দৰকাৰ হ'লে মই এৰোপ্লেন মোড কৰি থ'ব পাৰোঁ আপোনালোকে চাব পাৰে ইয়াত এৰোপ্লেন মোড অন কৰিছোঁ মানে ইয়াত কোনো ধৰণৰ মোবাইল ডাটা ৱাইফাই নাথাকে ব্লুটুথ অফ আছে তাৰপিছতো ইয়াত বজোৱা গান এটা এই বক্সটোলৈ প্ৰেৰণ কৰিম এই লাইটটোৰ জৰিয়তে কেনেকৈ কৰিম চাব প্ৰথমতে মই এই যেটো এম্প্লিফায়াৰ আছে এইটো অন কৰি দিওঁ Xiaomi Music Speaker AUX mode AUX mode বুলি কৈছে এইটোৱে কিন্তু আপোনাৰ ব্লুটুথ মোড বুলি কোৱা নাই মানে ব্লুটুথ ইয়াত কানেক্ট হোৱা নাই AUX মোড হৈ আছে তাৰ মানে এই তারডাল যি আছে এইটো AUX মোডৰ দ্বাৰা কানেক্ট কৰা এটা সিস্টেম আৰু এই তারডাল এতিয়া এইটো ৰিচিভাৰ মই ক'লো আপোনাক গোটেইখিনি মই অফ ৰাখিছোঁ এতিয়া ইয়াত এই মোবাইলটো কানেক্ট কৰি দিম চাওক মোবাইলটো কানেক্ট কৰাৰ লগে লগে আপোনাৰ লাইটটো ইয়াতে জ্বলি গৈছে বেলেগ একো নাই চাওক এইখিনি আছে আৰু এইটো মোবাইলটো কানেক্ট কৰিছোঁ লাইটটো জ্বলিছে মোবাইলটো আচলতে লক লাগি গৈছিলে মোবাইলটো ভাইটিৰ মোবাইল সেইকাৰণে মই লকটো খুলি ল'লোঁ অলপমান ভিডিঅ'টো কাট কৰিব লগা হৈছে আপোনালোকে চাওক ডাটা অফ আছে এৰোপ্লেন মোড আছে ব্লুটুথ অফ আছে এতিয়া এই যে গানটো মই যেতিয়া ইয়াত বজাম ইয়াত এটা গান চাৰ্জ কৰা আছে মই যেতিয়া গানটো বজালে কি হ'ব জানেনে এই গানৰ সংকেতখিনি আচলতে আমাৰ মোবাইলৰ ভিতৰত যিবিলাক সংকেত থাকে এইবিলাক আচলতে মাত্ৰ দুটা বাইনাৰী কোড হিচাপে যায় 10 মানে বাইনাৰী কোড হিচাপে মোবাইলৰ ভিতৰত কম্পিউটাৰৰ ভিতৰৰ বস্তুবিলাক চলি থাকে 1 আৰু 0 নামৰ সংখ্যা দুটাৰ দ্বাৰাই আমাৰ গোটেই মেছেজ ফটো কথা বতৰা সকলো মোবাইলটোৱে চলায় আমি বাহিৰৰ পৰা যদি ইয়াত আখৰ দেখিছোঁ গান দেখিছোঁ ভিতৰত আচলতে 1 আৰু 0ৰ কাৰবাৰ চলি আছে গতিকে এই 1 আৰু 0ৰ সংকেতখিনিক এই লাইটটোৱে কি কৰিব জানে 0 বুলি যেতিয়া সংকেতটো আহিব গান এটা ধৰিলো গানটো আচলতে গান হিচাপে নাযায় তারডালেৰে 1 আৰু 0ৰ এটা দীঘলীয়া কোড হিচাপে যায় আৰু সেই কোডটো যেতিয়া লাইটটোৰ কাষ পাব লাইটটোৱে কি কৰিব 0 থাকিলে লাইটটো নুমাব 1 থাকিলে লাইটটো জ্বলিব আৰু এইটো ইমানেই স্পীডত হ'ব যে আমাৰ খালী চকুৰে এই লাইটৰ সেই যিখিনি মানে জ্বলা আৰু নুমুৱা যিখিনি মানে কাৰুকাৰ্য সেইখিনি আমাৰ চকুৱে ধৰিব নোৱাৰে 10101000101010 এনেকুৱাকৈ এটা দীঘলীয়া কোড লাইটটোৱে সেই কোড মতে লাইটটোৱে জ্বলা আৰু নুমুৱা কৰিব সেইটো আমাৰ চকুৱে ধৰা নপৰে কিন্তু সেইটো ধৰিব কোনে এই সোলাৰ পেনেলখনে যিটো লাইট সেন্সৰ ইউজ কৰিছোঁ এই লাইট সেন্সৰটোৱে কি কৰিব এই লাইটৰ যিটো ব্লিংকিং সেইটো ই ধৰিব আৰু সেই 1010ক আকৌ এই তারডালেৰে কি কৰিব সংকেত বনাই প্ৰেৰণ কৰি দিব এই সংকেত বনাই প্ৰেৰণ কৰিব কলৈ এম্প্লিফায়াৰটোলৈ আৰু সেই 1010ৰ যিখিনি সংকেত সেইখিনিক এম্প্লিফায়াৰটোৱে কি কৰিব আকৌ সংকেত বনাই প্ৰেৰণ কৰিব আপোনাৰ স্পিকাৰলৈ আৰু স্পিকাৰে সেই 1010 সংকেতখিনি কি কৰিব 1 থাকিলে স্পিকাৰৰ এইখিনি উঠানমা কৰিব আৰু সেই কুপটোৰ মতে বায়ুত কি হ'ব শব্দৰ সৃষ্টি হ'ব আৰু তেনেকৈ গানটো ইয়াত বাজিব
ভাবি চালে এটা বৰ আচৰিত কথা আৰু সেইটো মই এতিয়া আপোনাক কৰি দেখুৱাম চাব এইটো অন আছে আৰু ইয়াত এইটো লাইট জ্বলি আছে এইটো লাইট কিন্তু এতিয়া ইয়াত যদি দিওঁ মই গান নাবাজে চাওক মই ইয়াত লাইটটো যদি দিছোঁ আপোনাক দেখাই দিছোঁ ইয়াত মই এতিয়া লাইটটো দিছোঁ গানটো ইয়াত মই লাইটটো পেলাইছোঁ গানটো কিন্তু জ্বলা নাই কিন্তু জ্বলিব মই যেতিয়া ইয়াত অন কৰিম গানটো চাব মই ইয়াত গানটো অন কৰিম ইয়াত মই গানটো অন কৰিছোঁ গানটো ইয়াত বাজা নাই আপোনালোকে বিশ্বাস কৰক গানটো ইয়াত বজা নাই মই মাইক্ৰফোনটো চাব ক'ৰ কাষত নিম গানটো ইয়াত বাজি আছে মই ইয়াত লাইটটো পৰিলে গানটো বাজে মই ইয়াত যদি হাতখন দি দিওঁ মাজত চাওক গানটো বন্ধ হৈছে আৰু মই যেতিয়া হাতখন চাইড কৰি দিম গানটো বাজিব গানটো বন্ধ হৈছে মানে গানটো গৈ আছে কিহেৰে এই যিটো লাইটৰ পোহৰ আপুনি দেখিছে এই যিটো লাইটৰ পোহৰ আপুনি দেখি এই লাইটৰ পথটো আমি ধৰিব পৰা নাই কিন্তু এই সোলাৰ পেনেলখনে সেন্সৰটো এই লাইটৰ পথটো ধৰিব আৰু গানটো প্ৰেৰণ কৰিব এইখনলৈ গানটো প্ৰেৰণ কৰিছে ইয়ালৈ মই যদি ইয়াত হাতখন দিওঁ গানটো নাবাজে এতিয়া মই মাইক্ৰফোনটো চাব মোবাইলৰ ওচৰত নিলে চাউণ্ড বেছি হয়নে ইয়াৰ ওচৰত হাতখন মাজত দিলে গানটো মাইক্ৰফোনটো ইয়াত এইটো আছিল লাইফা আৰু এই যন্ত্ৰটোৰ দ্বাৰা আমি জিলাভিত্তিক বিজ্ঞান প্ৰদৰ্শনীত প্ৰথম 5টা স্থানৰ ভিতৰত স্থান পাবলৈ সক্ষম হৈছিলোঁ আৰু অদূৰ ভৱিষ্যতে হয়তো এই লাইফাই প্ৰযুক্তিয়ে আমাৰ বিভিন্ন কামত ব্যৱহাৰ হ'ব কাৰণ লাইফাই প্ৰযুক্তি বেলেগে হেক কৰিব নোৱাৰে কাৰণ ইয়াৰ মাজৰ পৰা যদি কোনোবাই ডাটাখিনি লৈ যাব খোজে ইয়াত ডাটাখিনি কি হৈ যাব বাধাপ্ৰাপ্ত হ'ব লগে লগে এই ৰিচিভাৰে গম পাই যাব যে মাজত কোনোবাই ডাটাখিনি চুৰি কৰিছে যে লাইটৰ পোহৰেৰে যদি গান পঠাইছোঁ দুদিন পিছত ফটো যাব মেছেজ যাব সকলো যাব আৰু তেতিয়া হয়তো একেটা কোঠাতে যদি সকলোকে কিবা ডাটা দিব লাগে মাত্ৰ এটা এলইডি লাইট জ্বলাই দিব আৰু সকলোৰে মোবাইলে ডাটাখিনি গুচি যাব আৰু তেনেকুৱা এটা প্ৰযুক্তি অদূৰ ভৱিষ্যতে আমাৰ মাজত আহিব পাৰে ভিডিঅ'টো ইমানখিনি সমস্যাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ